গুৱাহাটী সমগ্ৰ অসমৰ প্ৰতিটো প্ৰান্তত অসমীয়া ভাষাই প্ৰাধান্য পাব লাগিব এক নম্বৰত অসমীয়া ভাষা তাৰপিছত ৰাষ্ট্ৰ ভাষা তাৰমানে হিন্দী আৰু তাৰপাছতে ইংৰাজী এইটো নিয়ম আপোনালোকে চাব বেংকে চেংকে বেংকৰ গোটেই মাধ্যমবোৰে বা আন আন যিবোৰ ৰাষ্ট্ৰীয় অনুষ্ঠান বা পাব্লিক চেক্টৰ আণ্ডাৰটেকিং তাত এই নীতিটো তেওঁলোকে পালন কৰে আটাইতকৈ ডাঙৰকৈ অসমীয়াত লিখা থাকে প্ৰথম অসমীয়াত থাকিবই লাগিব মেণ্ডেটৰী ৰাজ্যভাষা আইনমতে এই কথাটো হৈছে কিন্তু বহুতে আমি দেখিছোঁ যে এই আইন ভংগ কৰি আন কি আচৰিত কথাটো হ'ল যে বিধানসভাৰ মজিয়াটো ৰাজ্যভাষা আইনমতে অসমীয়াত প্ৰচিডিং হ'ব লাগে এই বিজেপি চৰকাৰ যেতিয়া আহিছে দুহেজাৰ ষোল্ল চনত তাৰ পৰা তেওঁলোকে এইবোৰ উঠাই দি ইংৰাজীত তেওঁলোকে লিখা মেলা কৰা আৰম্ভ কৰিছে এইটো ৰাজ্যভাষা আইনৰ সম্পূৰ্ণ এইটো ভংগ কৰিছে গতিকে বিধানসভাটো অসমীয়াত প্ৰচিডিং লিখা কাম আৰম্ভ কৰিব লাগে সমগ্ৰ অসমৰ প্ৰতিখন চহৰ নগৰ গাঁৱে ভূঞে অসমীয়া ভাষাই প্ৰাধান্য পাব লাগিব হৰ্দিঙত আটাইতকৈ ডাঙৰকৈ অসমীয়া থাকিব লাগিব এক নম্বৰত অসমীয়া দুই নম্বৰত ৰাষ্ট্ৰ ভাষা হিন্দী আৰু তিনি নম্বৰত ইংৰাজী এইটো নিয়ম এই নিয়ম যোনে ভংগ কৰিছে তেওঁলোকক প্ৰশাসনে কঠোৰ হাতেৰে তেওঁলোকৰ ওপৰত শাস্তি ব্যৱস্থা গ্ৰহণ কৰিব সমগ্ৰ অসমৰ প্ৰতিখন চহৰ নগৰত ৰাজ্যভাষা আইন ঊনৈছশ ষাঠি মৰ্মে অসমীয়া ভাষাৰ প্ৰাধান্য আৰু বিভিন্ন ব্যৱসায়িক অনুষ্ঠান প্ৰতিষ্ঠান কেন্দ্ৰীয় অৰ্ধকেন্দ্ৰীয় বে বেচৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠান সকলোতে অসমীয়া ভাষাৰ নাম ফলক হ'ব লাগে আৰু ডাঙৰকৈ হ'ব লাগিব ভালকৈ হ'ব লাগিব এইটো তেওঁলোকে মানে ব্যৱসায়িক প্ৰতিষ্ঠানবোৰে দেখোঁ যে তেওঁলোকে পাল মাৰি ক'ৰবাত চুকত অসমীয়া এটা লিখি দায় হাৰিব খোজে এইটো নহ'ব অসমীয়া ভাষাত ধুনীয়াকৈ লিখিব লাগিব ডাঙৰকৈ লিখিব লাগিব এই কামত যাতে চৰকাৰে মনোনিৱেশ কৰে আৰু আৰু বিধানসভাৰ মজিয়াত আজিৰ পৰা প্ৰচিডিং অসমীয়া লিখিবলৈ আমি উত্থাপন কৰিছো খিলঞ্জীয়া মানুহক ৰক্ষণাবেক্ষণ দিয়া অধিকাৰ সুৰক্ষিত কৰা কাম চৰকাৰে কৰা নাই কৰাৰ দায়িত্ব দিল্লী আৰু দিছপুৰৰ ভীমৰ বচন মুখ্যমন্ত্ৰীয়ে আওৰাই থাকিলে নহব হিমন্ত বিশ্ব শৰ্মাই ভীমৰ বচন আওৰাতকে কামটো